সকলৰ মেটছ কৰাৰ আগতে আমি কেইটামান ফৰ্মুলা জানি লওঁ। ডায়েমিটাৰ ইকুৱেল টু টুৱাইচ আৰ, চাৰ্কামফাৰেন্স ইকুৱেল টু টু পাই আৰ, এৰিয়া ইকুৱেল টু পাই আৰ স্কুৱাৰ। এই প্ৰশ্নটো DHS 2020 আহিছে। প্ৰশ্নটো হ'ল দ্য ৰেডিয়াছ অফ এ চাৰ্কল ইজ 14 centimeters, হোৱাট ইজ দ্য ৰেডিয়াছ অফ এ চাৰ্কল হুজ এৰিয়া ইজ ডাবল দ্য এৰিয়া অফ দ্য চাৰ্কল। চাৰ্কলৰ যদি ৰেডিয়াছ 14 centimeters হয়, আন এটা চাৰ্কলৰ যদি এৰিয়া ডাবল হয়, সেই চাৰ্কলটোৰ ৰেডিয়াছ কিমান হ'ব উঠাব দিছে। এৰিয়া অফ চাৰ্কল পাই আৰ স্কুৱাৰ, আৰু কিমান দি আছে 14, মানে ৰেডিয়াছ 14 দিয়া আছে। গতিকে এৰিয়া ট্ৰিগেলটো পাই ভেলু 22/7 × r, 14 × 14, আৰ স্কুৱাৰ 14 × 7 = 14 দুইবাৰ, মানে 22 × 28 যোগালটো কিমান হ'ব 616, এইটো আমি এৰিয়া পাওঁ। আৰু এটা চাৰ্কল যাৰ এৰিয়াটো ইটোৰ এৰিয়াতকৈ ডাবল, ইটোৰ এৰিয়াতকৈ ডাবল, তেতিয়া তাৰ ৰেডিয়াছ ওলাব লাগে। গতিকে এই যিমান এৰিয়া আছে এইটো চাৰ্কলৰ, এইটোৰ ডাবল কৰিম, ডাবল কৰাৰ মানে 2 × 2 কৰিম। গতিকে নতুন এৰিয়া চাৰ্কল কিমান হ'ব, এৰিয়া অফ চাৰ্কল 2 × 616, হয়নে? এৰিয়াৰ ঠাইত আমি কি পাই আৰ স্কুৱাৰ লিখিলোঁ, ইয়াতে 2 × 616 এনেকৈ ৰাখিলোঁ। ইয়াৰ পৰা আমি আৰ স্কুৱাৰ যোগালটো 2 × 616, এইটো পাইটো ইফালে গ'লে কিমান হ'ব, উল্টি যাব 7/22 হৈ যাব। এতিয়া আমি কাটাকাটি কৰিম, 2 × 11 যাব, আকৌ 11/6 কেইবাৰ যাব, 5/55, 6 × 6 = 56। গতিকে আমাৰ ফাইনেল কিমান ওলাব, 56 × 7, আমি এই 56 × 7 কি বুলি লিখিব পাৰোঁ, 8 × 7 = 56 হয় নহয়, গতিকে 8 × 7 লিখিলোঁ। আকৌ আমি কি কৰিব পাৰোঁ, আমি ফাইনেলি আৰু ভেলু ওলাব লাগে না, আৰ স্কুৱাৰ যোগালটো এইটক আমি কি 8 কি লিখিব পাৰোঁ, 2 × 2 × 2 × 7 × 7, আৰ হ'ব লাগিলে কি হ'ব, ৰুট ইফালে আহিব, ৰুট অভাৰ অফ 2 × 2 × 2 × 7 × 7, ৰুটৰ ভিতৰত দুটা থাকিলে এটা বাহিৰত ওলায়, গতিকে 2 এটা আৰু 7 এটা ওলাব বাহিৰত, ৰুট অফ 2 ভিতৰত থাকিব, মানে 14√2। আমি উত্তৰ পাই গ'লোঁ নতুন চাৰ্কলটোৰ ৰেডিয়াছ কিমান হ'ব, 14√2।